বন্ধ হ'বনে প্লাষ্টিকৰ ব্যৱহাৰ? কি কি প্লাষ্টিকৰ বস্তুত লাগিছে নিষেধাজ্ঞা? নিষেধাজ্ঞা কিমান দিনলৈ কাৰ্যকৰী হ'ব প্লাষ্টিকৰ সামগ্ৰীৰ? 2021 বৰ্ষৰ আগষ্ট মাহত পৰিৱেশ মন্ত্ৰালয়ে জাৰি কৰিছিল জাননী। 1 জুলাইৰ পৰা ভাৰতত নিষিদ্ধ কৰা হৈছে প্লাষ্টিক। 2019ত কেন্দ্ৰীয় চৰকাৰ পৰিৱেশ মন্ত্ৰালয়ে জাৰি কৰিছিল এই সিদ্ধান্ত। ৰাষ্ট্ৰসংঘৰ পৰিৱেশ সুৰক্ষা সন্মিলনত ব্যৱহাৰযোগ্য প্লাষ্টিক নিষিদ্ধ কৰাত ভাৰতে আগভাগ লৈছিল। কেন্দ্ৰীয় পৰিৱেশ মন্ত্ৰালয়ৰ নিৰ্দেশ অনুসৰি এক্সপণ্ডে প্লাষ্টিক সকলো ছিংগল ইউজ প্লাষ্টিক উৎপাদন, বিক্ৰী, আমদানি আৰু বিতৰণ সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে। এয়াৰবাডছ, বেলুন, আইচক্ৰীম ষ্টিক, শ্বেম্পু বটল, মাস্ক, চিগাৰেট পেকেট, ডিছপজেবল এই প্লাষ্টিকত লাগিছে নিষেধাজ্ঞা। প্লাষ্টিক ব্যৱহাৰ নিষিদ্ধ কৰা কথাটো ইতিবাচক যদিও ইয়াত কিছু কাৰ্যকৰী অসুবিধা নথকা নহয়। এই উদ্যোগবোৰে চৰকাৰৰ অনুমতি লৈয়ে আইনগত বৈধতাৰে টকা খৰচ কৰি উদ্যোগ স্থাপন কৰিছিল। কনজিউমাৰ গুডছৰ ব্যৱহাৰযোগ্য প্লাষ্টিক ব্যৱহাৰ অব্যাহত আছে। কেন্দ্ৰীয় চৰকাৰৰ পৰিৱেশ মন্ত্ৰালয়ে এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিক ব্যৱহাৰ কৰিবলৈ অনুমতি দিছে। ইতিমধ্যে প্লাষ্টিক বিক্ৰীৰ বন্ধ কৰাৰ ক্ষেত্ৰত চোকা নজৰ ৰাখিছে গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ তথা পৰিষদসকলে। মেয়ৰ মৃগেন শৰণীয়া নেতৃত্বত গুৱাহাটীত প্লাষ্টিক নিষেধাজ্ঞাক লৈ